Hello everyone, welcome to ekuhipath. So আজি আমি আমাৰ যোনটো স্কিল টেষ্টৰ এক্সাম হয় ADRE স্কিল টেষ্টৰ এক্সাম সো লাষ্ট ইয়াৰ যোনটো আমাৰ সিলেবাস আছিলে সো সেই সিলেবাসটো এবাৰ ডিসকাস কৰিম আমাৰ ক্যাটাগৰি ওয়াইজ কি আছিলে MS ওয়ার্ডত কি দিয়া আছিলে MS এক্সেলত কি দিয়া আছিলে MS পাৱাৰ পইণ্টত কি দিয়া আছিলে সো সেইখিনি বস্তু আমি আজি এটা ডিসকাস কৰিম ঠিক আছে So, first to our tinta category asile last year jeta exam hoisile our tinta category asile eta asile HSLC in science tar pisot second to asile eta bachelor degree aru jonto third category asile hetu asile apanalokor degree with diploma in library science thik ase tinta category amar asile so category 1 ot jonto MS Word or karone requirements asile tate amar syllabus ot mention asile document creation basic formatting editing alignment and printing তো এই চাৰিটা বস্তু আমাৰ HSLC সায়েন্সৰ যোনটো ক্যাটাগৰি আছিল তাতে যোনটো MS ওয়াৰ্ডৰ MS ওয়াৰ্ড আছিল তাৰ কাৰণে আমাৰ ৰিকুৱাৰমেন্টস আছিল ঠিক আছে সো এই চাৰিটা বস্তুৱে আমাৰ এই কোৰ্সটোত কমপ্লিট আপোনালোকক শিকোৱা হৈছে ডকুমেন্ট এটা কেনেকৈ ক্ৰিয়েট কৰিব লাগে সেইখিনি বস্তু মই আপোনালোকক MS ওয়াৰ্ডত দেখাইছো বেসিক যোনখিনি ফৰমেটিং হয় সেইখিনি বস্তু অলৰেডি আপোনালোকক MS ওয়াৰ্ডত ডিসকাস কৰা আছে আৰু এডিটিং খিনি মই আপোনালোকৰ MS ওয়াৰ্ডত ডিসকাস কৰা হৈছে আৰু এলাইনমেন্ট এণ্ড প্ৰিন্টিং খিনিটো আপোনালোকৰ যেতিয়া মই প্ৰেক্টিস কোৱেশ্চন কৰাইছিলো সো হে প্ৰেক্টিস কোৱেশ্চনটো ডিসকাস কৰা আছে তাৰ লগতে আমি যেতিয়া ক্লাছত শিকাইছিলো মই আপোনালোকক এলাইনমেন্ট কেনেকৈ মিলাব লাগে বা প্ৰিন্টিং অপচনত কি আপোনালোকৰ থাকে সেই গুটেইখিনি বস্তু আমাৰ এই কোৰ্সটোত আপোনালোকক সেইখিনি ডিসকাস কৰা হৈছে ঠিক আছে তাৰ পিছত আছে আমাৰ MS এক্সেলত সো MS এক্সেলত আমাৰ কি আছিল ফাংশনালিটিজ অফ এক্সেল বেসিক ফাংশনালিটিজ অফ এক্সেল বেসিক ফৰ্মুলা এলাইনমেন্ট এণ্ড প্ৰিন্টিং So MS Excelত আপোনালোকক ইয়াত যিমানখিনি বস্তু দিয়া আছে বেসিক ফাংশনালিটিজ অফ এক্সেল বেসিক ফৰ্মুলা এলাইনমেন্ট এণ্ড প্ৰিন্টিং আমি আমাৰ যোনটো কোৰ্স আছে তাত ইয়াতকে আমাৰ বহুতখিনি বস্তু আপোনালোকৰ ওপৰত শিকোৱা আছে মানে যিমানখিনি বস্তু দৰকাৰ হয় তাতকেও বেছিকৈ শিকোৱা আছে যেহেতু আমি যেতিয়া কোৰ্সটো ষ্টাৰ্ট কৰিছিলো তেতিয়া আমাৰ MS syllabus to release one asle ঠিক আছে তো হেতু কাৰণে আমি নরমাল যোনবিলাক সেন্ট্রাল এক্সাম হয় সেন্ট্রাল এক্সামৰ সিলেবাস মতে আমি কোৰ্সটো প্ৰিপেয়াৰ কৰিছিলো স্টিল আপোনালোকে যোনখিনি বস্তু আপোনালোকৰ MS এক্সেলত শিকোৱা গৈছে সেই গুটেইখিনি বস্তু যদি আপোনালোকে জানে তেতিয়াহলে আপোনালোকেটো এই যোনটো সিলেবাস দিছে বেসিক ফাংশনালিটিজ অফ এক্সেল বেসিক ফৰ্মুলা এলাইনমেন্ট এণ্ড প্ৰিন্টিং সেইখিনি একেবাৰে আপোনালোকৰ কাৰণে ইজি হৈ যাব ঠিক আছে সো এই গুটেই তিনটা বস্তুৱে আমাৰ এটো কোৰ্সত অলৰেডি এক্সপ্লেইন কৰা হৈ গৈছে আৰু পাৱাৰ পইণ্টটো আমাৰ ডকুমেন্ট ক্ৰিয়েচন বেসিক ফৰমেটিং এণ্ড এলাইনমেন্ট এণ্ড প্ৰিন্টিং এই তিনিটা বস্তুৱে আমাৰ কোৰ্সত অলৰেডি এক্সপ্লেইন কৰা হৈ গৈছে পাৱাৰ পইণ্টত এখিনি নৰমাল বস্তু হয় ডকুমেন্ট এটা কেনেকৈ আপোনালোকে পাৱাৰ পইণ্টত ক্ৰিয়েট কৰিব পাৰে ৰাইট পিপিটি বিলাক তাৰ পিছত পিপিটিত কেনেকৈ আপোনালোকে কিছুমান স্মল চেঞ্জেস কৰিব পাৰে আখৰ সৰু ডাঙৰ কৰা বা টেক্সটৰ কালাৰ চেঞ্জ কৰা ঠিক আছে ফৰমেটিংৰ বস্তুখিনি সেইখিনি বস্তু অলৰেডি এক্সপ্লেইন কৰা হৈছে আৰু সেম ওয়াৰ্ডৰ নিচিনাকেও আপোনালোকে পিপিটিটো কেনেকৈ এলাইনমেন্ট খিনি মিলাব পাৰিব তাৰ পিছত যেতিয়া আপোনালোকৰ পিপিটিটো কমপ্লিট হৈ গ'ল কৰি পেলানি তেতিয়া তাৰ পিছত আপোনালোকে কেনেকৈ প্ৰিন্ট কৰিব পাৰিব পিপিটিটো স্লাইড কেখন কেনেকৈ আপোনালোকে প্ৰিন্ট কৰিব পাৰিব সেইখিনি বস্তু আমি MS পাৱাৰ পইণ্টত অলৰেডি ডিসকাস কৰা হৈছে তাৰ পিছত ক্যাটাগৰি 2 ত আসলে আমাৰ যোনটো ক্যাটাগৰি 2 হৈ গল ব্যাচেলৰ ডিগ্ৰী কাৰণে সো ব্যাচেলৰ ডিগ্ৰী কাৰণেও আগৰ যোনটো ক্যাটাগৰি আসলে তাৰ হৈতি সেমে হয় জাস্ট এটা বস্তু নতুনকৈ এড কৰিছে যে টেবল ক্ৰিয়েচন সো অলৰেডি মই আপোনালোকক MS ওয়াৰ্ডত টেবল কেনেকৈ ক্ৰিয়েট কৰিব লাগে সেইখিনি বস্তু শিকাইছো আৰু যোনটো প্ৰেক্টিস কোৱেশ্চন আপোনালোকক ডিসকাস কৰিছো এতিয়ালৈকে সো সেই কোৱেশ্চনটো মই টেবল কেনেকৈ এড কৰিব লাগে বা কোৱেশ্চনত কেনেকৈ টেবল এড কৰিবলৈ আহে আপোনালোকক সেইটো বস্তু অলৰেডি আপোনালোকৰ লগত ডিসকাস কৰা হৈ গৈছে বাকিখিনি বস্তুটো আগৰ ক্যাটাগৰিটোৰ লগত সেমে আছে ইয়াতে ঠিক আছে ডকুমেন্ট ক্ৰিয়েচন ফৰমেটিং ডকুমেন্ট টেবল ক্ৰিয়েচন এণ্ড এডিটিং এলাইনমেন্ট এণ্ড প্ৰিন্টিং সো এইখিনি বস্তু আমাৰ ডান Syllabus for MS Excel. So MS Excel is a intermediate level formatting, intermediate formula, conditional maths and validation, alignment and printing. So MS Excel যোনখিনি ফৰ্মুলা মই এতিয়ালৈকে ডিসকাস কৰিছো সো সেইখিনি ফৰ্মুলা আমাৰ ইয়াতে ইনক্লুড হৈ আছে ঠিক আছে যেনেকৈ হৈ গল আমাৰ কাউন্ট ইফ হৈ গল বা সাম ইফ হৈ গল বা আপোনালোকৰ ইফ কন্ডিশন হৈ গল ঠিক আছে কেনেকৈ আপোনালোকে সেইবিলাক এপ্লাই কৰিব পাৰিব সেইখিনি বস্তু MS Excel আমি ডিসকাস কৰিছো ইন্টাৰমিডিয়েট ফৰ্মুলা সেম conditional maths and validation condition apply কৰি প্লানি কেনেকৈ আপোনালোকে বস্তুখিনি ৰিফাইন কৰিব পাৰিব MS Excelত তো সেইখিনি বস্তু অলৰেডি আপোনালোকৰ ডিসকাস কৰা হৈ গৈছে আৰু
MS Wordৰ নিচিনাকৈ MS Excelত কেনেকৈ আপোনালোকে এলাইনমেণ্ট কৰিব পাৰিব আৰু যেতিয়া আপোনালোকৰ এক্সেলৰ যোনটো ফাইল হয় সেই ফাইলটো যেতিয়া আপোনালোকৰ কমপ্লিট হ'ব তাৰপিছত সেই ফাইলটো আপোনালোকে কেনেকৈ প্ৰিণ্ট কৰিব পাৰিব সেইখিনি বস্তু আমি অলৰেডি ডিছকাছ কৰিছোঁ ঠিক আছে তাৰপিছত আছে চিলেবাছ ফৰ MS PowerPoint ছেমেই হয় আগৰ যোনটো চিলেবাছ আছিলে MS PowerPointৰ কাৰণে বেচেলৰ ডিগ্ৰীৰ কাৰণেও PowerPointত আপোনালোকৰ ছেম চিলেবাছ হয় তো এইটো মই অলৰেডি ডিছকাছ কৰা হৈ গৈছে এইখিনি বস্তু তাৰপিছত নেক্সট আছে আমাৰ কেটেগৰী 3 ঠিক আছে কেটেগৰী 3 মানে হৈ গ'ল ডিগ্ৰী উইথ ডিপ্ল'মা আৰু লাইব্ৰেৰী ছায়েন্সৰ কাৰণে চ' ইয়াতে আমাক চিলেবাছ ফৰ MS Wordত কি দিছে ডকুমেণ্ট ক্ৰিয়েশ্যন এণ্ড এডিটিং ডিটেইল ফৰ্মেটিং ৰেফাৰেঞ্চেছ টেবল ক্ৰিয়েশ্যন এণ্ড এডিটিং ক্ৰিয়েটেড নাম্বাৰ্ড অৰ বুলেটেড লিষ্ট এণ্ড মডিফাইং কেৰেক্টাৰ্ছ এলাইনমেণ্ট এণ্ড প্ৰিণ্টিং চ' ছেম বেছিক আগৰখিনিয়ে হয় জাষ্ট দুটা বস্তু কি এড কৰিছে ৰেফাৰেঞ্চেছৰ আৰু এটা বস্তু কি এড কৰিছে যে creating numbered or bulleted list and modifying characters তো অলৰেডি মই যোনটো কুৱেশ্যন আপোনালোকৰ লগত ডিছকাছ কৰিলোঁ MS Wordত তাতেই মই আপোনালোকক কেনেকৈ আপোনালোকে নাম্বাৰছ এড কৰিব পাৰিব বা বুলেটছ কেনেকৈ আপোনালোকে দিব পাৰিব সেইখিনি বস্তু মই আপোনালোকক এক্সপ্লেইন কৰিছোঁ MS Wordত ঠিক আছে তাৰ বাকি যোনখিনি আছে ডকুমেণ্ট ক্ৰিয়েশ্যন এণ্ড এডিটিং ডিটেইল ফৰ্মেটিং ৰেফাৰেঞ্চেছ টেবল ক্ৰিয়েশ্যন এণ্ড এডিটিং এইখিনি বস্তু অলৰেডি কোৰ্চত এক্সপ্লেইন কৰা হৈ গৈছে ঠিক আছে এলাইনমেণ্ট এণ্ড প্ৰিণ্টিঙক ইনক্লুড কৰি পেলানি তাৰপিছত MS Excelৰ কাৰণে আছে ডিটেইল টেবলছ ডিটেইল ফৰ্মুলা ফৰ্মেটিং এণ্ড প্ৰিণ্টিং পাইভটিং লুকআপ মেথডছ ইউজিং চাৰ্ট উইজাৰ্ডছ চ' ডিটেইল টেবলছ ডিটেইল ফৰ্মুলা ফৰ্মেটিং এণ্ড প্ৰিণ্টিংটো এই তিনিটা বস্তুটো আগতো কেটেগৰীটোতো আছিলে ঠিক আছে নতুনকৈ ইয়াত কি ইনক্লুড হৈছে পাইভটিং লুকআপ মেথডছ এণ্ড ইউজিং চাৰ্ট উইজাৰ্ডছ কিন্তু আপোনালোকে লাষ্ট ইয়েৰ যদি পেপাৰবিলাক চাই তাতে আপোনালোকৰ পাইভটিং আৰু লুকআপ মেথডছৰ ওপৰত এটা বা দুটা শিফ্টতে কুৱেশ্যন আহিছিলে মেক্সিমাম শিফ্টত আপোনালোকৰ MS Excelত নৰ্মেল আপোনালোকৰ ফৰ্মুলা যোনবোৰ থাকে সেইবিলাক ইউজ কৰি পেলানি আপোনালোকৰ কুৱেশ্যন আহিছিলে ঠিক আছে ষ্টিল পাইভটিং এণ্ড লুকআপ মেথডছটো আমি অলৰেডি ক্লাছত ডিছকাছ কৰিছোঁ ঠিক আছে চ' কোনোবাই যদি বুজি নাপায় তেতিয়াহ'লে ক্লাছটো গৈ পেলানি চাওক আপোনালোকে পাইভটিং কি হয় লুকআপ মেথডছ কি হয় চ' এইখিনি বস্তু লুকআপ মেথডছৰ আপোনালোকৰ তিনিটা লুকআপ মেথড আছে ঠিক আছে সেই তিনিটা লুকআপ মেথডে মই অলৰেডি এক্সপ্লেইন কৰা আছে চ' এইখিনি বস্তু আপোনালোকে ক্লাছত চাই পেলানি নিজৰ ডাউটবিলাক ক্লিয়াৰ কৰি ল'ব পাৰিব আৰু ইউজিং চাৰ্ট উইজাৰ্ডছো মই আপোনালোকৰ ক্লাছত ডিছকাছ কৰিছোঁ চাৰ্টছবিলাক বেলেগ বেলেগ আপোনালোকৰ চাৰ্টছ কেনেকৈ আপোনালোকে মডিফাই কৰিব পাৰিব বা যদি আপোনালোকক এটা ডেটা দিয়া থাকে সেই ডেটাৰ পৰা আপোনালোকে কেনেকৈ সেইটোক চাৰ্টত ৰিপ্ৰেজেণ্ট কৰিব পাৰিব সেইখিনি বস্তু ক্লাছত এক্সপ্লেইন কৰা আছে আৰু নেক্সট আছে আমাৰ পাৱাৰ পইণ্টৰ কাৰণে ডকুমেণ্ট ক্ৰিয়েশ্যন ডিটেইল ফৰ্মেটিং টেবলছ চাৰ্ট এলাইনমেণ্ট এণ্ড প্ৰিণ্টিং চিম্পল MS PowerPointত তিনিটা কেটেগৰীতে একদম বেছিক বস্তু আছে ঠিক আছে MS Excel আৰু MS Wordত কিছুমান বস্তু জাষ্ট এড কৰি দিছে বেলেগ বেলেগ কেটেগৰীৰ কাৰণে ষ্টিল যোনটো চিলেবাছ লাষ্ট ইয়েৰ আপোনালোকৰ আছিলে সেই লাষ্ট ইয়েৰ চিলেবাছৰ গোটেইখিনি বস্তুৱে এই কোৰ্চটোত আপোনালোকৰ কমপ্লিট ডিছকাছ কৰা আছে জাষ্ট আপোনালোকে গোটেই ক্লাছেছখিনি ফ'ল' কৰক ঠিক আছে আৰু কিছুমান প্ৰেক্টিছ কুৱেশ্যন ইয়াতে এড হ'ব ঠিক আছে এড হ'ব আপোনালোকৰ সেইখিনি বস্তু আপোনালোকে প্ৰেক্টিছ কৰক আৰু যদি কোনোবাই কিবা কাৰোবাৰ ডাউট আছে কিবা কনচেপ্টত আপোনালোকে জাষ্ট হোৱাটছআপ কৰি পেলাই সুধিব পাৰে আৰু ইউটিউবতো আপোনালোকৰ অলৰেডি কিছুমান ভিডিঅ' আপলোড আছে ঠিক আছে আমাৰ ইকুহিপাথ যোনটো চেনেল হয় তাতে আপোনালোকে গৈ পেলাই চাব সেইখিনি বস্তুৰ পৰাও আপোনালোকে বহুতখিনি নলেজ পাব পাৰিব তো লাষ্ট ইয়েৰ যোনটো চিলেবাছ আছিলে চিলেবাছটো মই জাষ্ট এবাৰ আপোনালোকৰ লগত ডিছকাছ কৰি দিছোঁ ঠিক আছে আৰু আমাৰ কোৰ্চটোত যে গোটেইখিনি বস্তু আছে সেই বস্তুখিনি মই আপোনালোকক এবাৰ জনাই দিছোঁ ঠিক আছে আপোনালোকে গোটেই কোৰ্চটো চাওক চাই পেলানি আপোনালোকে এই যোনখিনি চিলেবাছ আছিলে চিলেবাছৰ গোটেইখিনি বস্তু আপোনালোকে ক্লিয়াৰ কৰক অ'কে চ' নেক্সট আমি এতিয়া কি কৰিম নেক্সট আমাৰ এতিয়া MS যোনখিনি আপোনালোকৰ প্ৰেক্টিছ কুৱেশ্যন থাকিলে কিছুমান প্ৰেক্টিছ কুৱেশ্যন আছে আমাৰ সেই প্ৰেক্টিছ কুৱেশ্যনখিনি আমি চাম ঠিক আছে লাষ্ট ইয়েৰ যেনেকৈ কুৱেশ্যন আহিছিলে তো সেই বেচিকেলি সেই কুৱেশ্যনখিনিৰ ওপৰত বেছ কৰি পেলাই কিছুমান মডেল কুৱেশ্যন প্ৰিপেয়াৰ কৰা হৈছে চ' সেই কুৱেশ্যনখিনি আমি ছল্ভ কৰিম একেলগে ঠিক আছে অলৰেডি MS Wordৰ এটা কুৱেশ্যন আপলোড কৰা হৈছে নেক্সট MS Wordৰ ওপৰত আৰু দুটা আহিব চিমিলাৰলি আপোনালোকৰ MS Excel আৰু MS PowerPointৰ ওপৰতো তেনেকুৱা কুৱেশ্যন আপোনালোকে পাব তো যদি আপোনালোকে কোনোবাই পাহৰি গৈছে তেতিয়াহ'লে আপোনালোকে সেই কুৱেশ্যনখিনি ৰিভাইজ কৰি পেলানি আপোনালোকে কুৱেশ্যনখিনি প্ৰেক্টিছ কৰি পেলানি আপোনালোকৰ গোটেই কনচেপ্টখিনি ৰিভাইজ কৰিব পাৰিব ঠিক আছে চ' আজিৰ ভিডিঅ'টোত ইমানেই থেংক ইউ ছ' মাছ